দক্ষিণ হানবাৰৰ হাটশিঙিবাৰীত প্ৰায় 30 গৰাকী আশুকৰ্মীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। কাহ বাতিলৰ দাবীত আজি সন্ধিয়া 5 বজাত হাটশিঙিবাৰী মহাবিদ্যালয়ৰ খেলপথাৰত দক্ষিণ হানবাৰা মানকাছৰ জিলা আশুৱে গ্ৰহণ কৰিছিল জোৰ সমদল কাৰ্যসূচী। জোৰ সমদল উলিওৱাৰ পূৰ্বেই 144 ধাৰা আইন উলংঘাৰ অপৰাধত আশুৰ কৰ্মীসকলক আটক কৰে আৰক্ষীয়ে। দক্ষিণ শালমৰাৰ হাটশিঙিবাৰীত প্ৰায় 30 গৰাকী আশুকৰ্মীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। কাহ বাতিলৰ দাবীত আজি সন্ধিয়া 5 বজাত হাটশিঙিবাৰী মহাবিদ্যালয়ৰ খেলপথাৰত দক্ষিণ শালমৰা মানকাছৰ জিলা আশুৱে গ্ৰহণ কৰিছিল জোৰ সমদল কাৰ্যসূচী। আৰু এই জোৰ সমদল কাৰ্যসূচী উলিওৱাৰ পূৰ্বেই 144 ধাৰা আইন উলংঘাৰ অপৰাধত আশুৰ কৰ্মীক আৰক্ষীয়ে আটক কৰি হাৰুৱা বান্ধা আৰক্ষী থানালৈ লৈ যায়। উল্লেখযোগ্য যে আগন্তুক গণৰাজ্য দিৱসৰ উপলক্ষে জিলাখনত 144 ধাৰা জাৰি কৰা হৈছে বুলি আৰক্ষী অধীক্ষক কংকন জ্যোতি শইকীয়াই জানিবলৈ দিয়ে। এনেদৰে কাহ বাতিলৰ লগতে আন কেইবাটাও দাবী উত্থাপন কৰি সন্ধিয়া 5 বজাত হাটশিঙিবাৰী মহাবিদ্যালয়ৰ খেলপথাৰত জোৰ সমদল কাৰ্যসূচী উলিয়াইছিল সদৌ ছাত্ৰ সন্থাই। আৰু এই জোৰ সমদল কাৰ্যসূচী উলিওৱাৰ পূৰ্বেই 144 ধাৰা আইন উলংঘা অপৰাধত আশুকৰ্মীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 30 জন আশুকৰ্মীক গ্ৰেপ্তাৰ কৰি হাৰুৱা বান্ধা আৰক্ষী থানালৈ লৈ যোৱা হয়। উল্লেখযোগ্য যে আগন্তুক গণৰাজ্য দিৱসৰ উপলক্ষে জিলাখনত 144 ধাৰা জাৰি কৰা হৈছে। আৰু এই কথা অৱগত কৰে SP কংকন জ্যোতি শইকীয়াই। বৰ্তমান আমি তেওঁলোকৰ এখন নটিচ ইছ্যু কৰিছোঁ, আণ্ডাৰ ছেকশ্যন 152 CRPC আজি এখন নটিচ ইছ্যু কৰা হৈছে। মশাল লৈ পেলাই প্ৰচেছন কৰাটো সন্ধিয়া বেলিকা ৰাতি বেলিকা এইটো যথেষ্ট এটা ৰিস্কি বস্তু। মশাল প্ৰচেছন কোনো পৰা এলাউ নহয়, বিশেষকৈ তেওঁলোকে অলৰেডি ভায়লেশ্যন কৰিছে। 4 বা তাতকৈ বেছি মানুহ আপোনাৰ একেলগে একোধৰে থাকিব নোৱাৰে, আৰু সেইকাৰণে তেওঁলোকক ভায়লেশ্যন যিটো 144 তেওঁলোকে ভায়লেশ্যন কৰিছে, সেইকাৰণে তেওঁলোকক আমি প্ৰিভেণ্টিভ হিচাপে আমি এৰেষ্ট কৰিছোঁ। চাওক, আজি গোটেই অসমৰ লগতে আমাৰ দক্ষিণ মানকাছৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু হাটশিঙিবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত সহযোগত আমাৰ জাতি ধমকি নাগৰিকত্ব আইন, জাতি ধমকি নাগৰিকত্ব আইন বাতিল কৰাৰ কাৰণে EIA 2020 প্ৰত্যাহাৰ কৰাৰ কাৰণে অহম চুক্তি ৰূপায়ণ সঠিক চুক্তির ভিত্তিত বিদেশি বিতরণ করার পদ্ধতি আজি আমার কার্যসূচী লওয়া হয়েছিল। আজি এই সরকারে আমার গণতান্ত্রিক ভাষা হরিণে মোহারি আজি আমাক কোনো প্রতিবাদ করবলে দিয়া নাই। আমি গণতান্ত্রিক পদ্ধতি আমি প্রতিবাদ করব বিচাৰিছিলোঁ, কিন্তু প্রশাসনে আমাক বাধা করে দিয়েছে।